Hi guys, welcome back to my channel Yusuf Subject. Yusuf Subject নতুন এটা ইনফৰ্মেটিভ তথা খুবেই গুৰুত্বপূৰ্ণ টপিকৰ এটা ভিডিঅ' লৈ আপোনালোকক মই প্ৰথমে স্বাগতম জনাইছোঁ। চাওক আজি মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ইনফৰ্মেটিভ তথা খুবেই গুৰুত্বপূৰ্ণ টপিকৰ এটা ভিডিঅ' লৈ, য'ত নেকি আজি আপোনালোকক দেখুৱাম যিসকল স্কুল বা কলেজ 2013 আৰু 2021 প্ৰভিন্সিয়েলাইজড হৈছিল, কিন্তু বহুতৰে পোষ্ট হোৱা নাছিল। বিভিন্ন কাৰণত কিছুমানৰ পোষ্টবিলাক হোৱা নাছিল, ড্ৰপ আউট হৈছিলে। কিছুমান ক্ষেত্ৰত এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত বা কিছু ডকুমেণ্টেশ্যনৰ ক্ষেত্ৰত কিছু খেলিমেলি আছিলে, যাৰ কাৰণে পোষ্টবিলাক হোৱা নাছিলে। তেওঁলোকৰ কাৰণে অসম চৰকাৰে এটা পৰ্টেল ওলাইছে, নামটো দিছিলে গুৰু দক্ষিণা বুলি। সেই পৰ্টেলৰ সহায়ত ৰেজিষ্ট্ৰেশ্যন কৰিলে তেওঁলোকক এককালীন সাহায্য দিয়াৰ কথা ঘোষণা কৰিছিলে। ঠিক আছে, চ' সেই পৰ্টেলটোত আপুনি কেনেকৈ একাউণ্ট ক্ৰিয়েট কৰিব আৰু গোটেইখিনি এপ্লাই কেনেকৈ কৰিব তাৰ বিষয়ত আজি মই সম্পূৰ্ণ কথাখিনি আলোচনা কৰিম, আৰু মই একাউণ্টটো ক্ৰিয়েট কৰি দেখাই দিম কেনেকৈ একাউণ্ট ক্ৰিয়েট কৰিব লাগে। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। মূল ভিডিঅ'লৈ আগবঢ়াৰ আগতে আপোনাক সৰু ৰিকুৱেষ্ট এটা জনাইছোঁ, আপুনি যদি মোৰ এইটো চেনেলত আজি পোনপ্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাইছে বা মোৰ চেনেলত পোনপ্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে, অনুগ্ৰহ কৰি চেনেলটো এতিয়া তলৰ পৰা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই ৰাখিব, লগতে অল নটিফিকেশ্যন এলাউ কৰি দিব, যাতে মই আপলোড দিয়া পৰৱৰ্তী সময়ত প্ৰত্যেকটো ভিডিঅ' নটিফিকেশ্যনৰ সৈতে আপোনাক লগ পাওঁ। চ' আহক মূল ভিডিঅ'লৈ আগবাঢ়িছোঁ। চাওক, পোনপ্ৰথমে আপুনি কি কৰিব, ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে আপুনি চিম্পলি আপোনাৰ মোবাইল ফোনৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব আৰু তাত আহি চাৰ্চ বাৰত টাইপ কৰিব গুৰু দক্ষিণা বুলি। ঠিক আছে, গুৰু দক্ষিণা পৰ্টেল আসাম বুলি চাৰ্চ কৰি দিব, আৰু চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ নতুন এটা ইণ্টাৰফেচ খোল খাব। ইয়াত চাওক, একেবাৰে ওপৰত যিটো চাওক ৱেবছাইট দেখা পাইছে গুৰু দক্ষিণা হোম বুলি, চিম্পলি আপুনি ইয়াত এনেকৈ ক্লিক কৰি দিয়ক, আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ নতুন এটা ইণ্টাৰফেচ খোল খাই যাব। আৰু এইটো ইণ্টাৰফেচত আহি আপুনি চিম্পলি কি কৰিব, আপোনাৰ পেজটো এবাৰ 3 ডটত ক্লিক কৰি ডেস্কটপ ছাইডত লৈ ল'ব। ডেস্কটপ ছাইড কৰি লোৱাৰ লগে লগে চাওক, আপুনি ইয়াত দেখা পাইছে লগ ইন আৰু ক্ৰিয়েট একাউণ্ট। আপুনি যদি একেবাৰে নতুন, আজি পোনপ্ৰথমবাৰৰ কাৰণে গুৰু দক্ষিণা ভিজিট কৰিছে বা গুৰু দক্ষিণা পৰ্টেলত আপুনি এতিয়াও আপোনাৰ একাউণ্ট ক্ৰিয়েট কৰা নাই বা আপুনি ৰেজিষ্ট্ৰেশ্যন কৰা নাই, এপ্লাই কৰা নাই, এই যিটো এককালীন সাহায্য তাৰ কাৰণে এপ্লাই কৰা নাই, তেনে ক্ষেত্ৰত আপুনি পোনপ্ৰথমে এই ৱেবছাইটত আহি পেলাই এটা একাউণ্ট ক্ৰিয়েট কৰিব। চিম্পলি সেইটো একাউণ্ট ক্ৰিয়েট কৰাৰ কাৰণে আপুনি ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব লাগিব। চাওক, মই ষ্টেপ বাই ষ্টেপ দেখাই দিছোঁ, আপুনি A to Z চাই থাকক। চিম্পলি চাওক, ক্ৰিয়েট একাউণ্টত এনেকৈ ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে কিছু ডিটেইলছ আপোনাৰ পৰা বিচাৰিব। কি কি ডিটেইলছ লাগিব মই আগতে আপোনালোকক কৈ দিছোঁ, পিছত মই এই ফৰ্মখন ফিল আপ কৰি আছোঁ। ঠিক আছে, পোনপ্ৰথমে আপোনাৰ ইয়াত চাওক ক্ৰিয়েট ইউৰ একাউণ্ট বুলি কোৱাৰ লগে লগে চাওক, তলত আপোনাৰ ফুল নেম বিচাৰিছে, আপোনাৰ শুদ্ধ নামটো ইয়াত দি দিব। ইয়াৰ পিছত মোবাইল নাম্বাৰ এণ্টাৰ কৰিব লাগিব, যিটো মোবাইল নাম্বাৰ আপোনাৰ এক্টিভ থাকে, হোৱাটছআপ লিংক আছে, সেই নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব। নেক্সট চাওক, ইমেইল এড্ৰেছ দিব লাগিব, আপোনাৰ ইমেইল আইডিটো ইয়াত ফিল কৰি দিব। ইয়াত চাওক OTP ডেলিভাৰী মোড, আপুনি আপোনাৰ মোবাইলত এটা OTP যাব, OTPটো আপুনি ক'ত বিচাৰিছে, যদি হোৱাটছআপত বিচাৰিছে দেন হোৱাটছআপ অ'কে হৈ আছে, আৰু যদি আপুনি SMS-ৰ সহায়ত বিচাৰিছে তো SMS-ত এনেকৈ ক্লিক কৰি দিব। ঠিক আছে, ইয়াৰ পিছত চাওক আপোনাক ডেট অফ বাৰ্থ ইয়াত দিব দিছে, আপুনি চিম্পলি কি কৰিব, আপোনাৰ যিটো ডেট অফ বাৰ্থ হয় সেইটো ইয়াত ফিল কৰি দিব। ঠিক আছে, ইয়াৰ পিছত চাওক আপোনাৰ জেণ্ডাৰ চিলেক্ট কৰিব লাগিব। ইয়াত চাওক আপুনি মেল ফিমেল দুটা পাই যাব, আপুনি চিম্পলি মেল ফিমেল ট্ৰান্সজেণ্ডাৰ আপোনাৰ যিটো হয় ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। চাওক, মেল হ'লে মেল, ফিমেল হ'লে ফিমেল, আপুনি চিম্পলি ইয়াৰ পৰা দি দিব। ইয়াৰ পিছত চাওক, হুৱেন ৱাজ ইউৰ ইনষ্টিটিউশ্যন প্ৰভিন্সিয়েলাইজড, আপোনাৰ ইনষ্টিটিউশ্যন বা স্কুল বা কলেজখন কেতিয়া প্ৰভিন্সিয়েলাইজড হৈছিল, ইয়াৰ 2013 আৰু ইয়াৰ 2021। ঠিক আছে, আপোনাৰ যিটো চনত স্কুল প্ৰভিন্সিয়েলাইজড হৈছিল বা কলেজ প্ৰভিন্সিয়েলাইজড হৈছিল সেই চনটো ইয়াৰ পৰা দি দিব। মোৰ 2013 আছিল, চ' মই 2013 ইয়াৰ পৰা চিলেক্ট কৰি দিছোঁ। ঠিক আছে, কাইণ্ড অফ ইনষ্টিটিউশ্যন ইউ আৰ এপ্লাইং আণ্ডাৰ, আপুনি কিহৰ আণ্ডাৰত এপ্লাই কৰি আছে, স্কুল নে কলেজ, আপোনাৰ যিটো হয় চিলেক্ট কৰি ল'ব। মোৰ স্কুল হয়, স্কুল চিলেক্ট হৈ আছে, চ' মই কলেজ চিলেক্ট মই কৰিলোঁ। আপোনাৰ যদি কলেজ হয় ইয়াৰ পৰা কলেজত চিম্পলি চিলেক্ট কৰি ল'ব। ঠিক আছে, ইয়াৰ পিছত চাওক কৈছে ডু ইউ হেভ ইউ ডাইচ বা ডাইচ কোড, যদি আপোনাৰ ডাইচ কোড আছে চিম্পলি য়েছত ক্লিক কৰিব, আৰু তলত আপোনাক ডাইচ কোড এণ্টাৰ কৰিব দিছে, ইয়াত চিম্পলি ডাইচ কোড এণ্টাৰ কৰি দিব, আৰু এণ্টাৰ ইয়াৰ বুলি য'ত আছে আপোনাৰ কোনটো চনৰ পৰা ডাইচ কোড আছে বা ৰিচেণ্ট ইয়াৰো ইয়াত হ'ব পাৰে, যিটো হয় আপুনি চিম্পলি যেতিয়া আছে তেতিয়াৰ পৰা আপুনি আপোনাৰ ইয়াৰটো ইয়াত দি দিব। ঠিক আছে, নেক্সট চাওক, নেম অফ দ্য স্কুল এট দ্য টাইম অফ প্ৰভিন্সিয়েলাইজেশ্যন, স্কুল নেম, যেতিয়া নেকি স্কুলখন প্ৰভিন্সিয়েলাইজড হৈছিল তেতিয়া স্কুলখনৰ নাম কি আছিল, যদি নাম চেঞ্জ হৈছে তেনে ক্ষেত্ৰত বেলেগ হ'ব, আৰু যদি এইটোৱে আছে চ' চিম্পলি আপুনি কাম কৰি থকা স্কুলখনৰ নাম ইয়াত এণ্টাৰ স্কুল নেমত ইয়াত ভৰাই দিব। ঠিক আছে, নেক্সট চাওক আপোনাৰ ডাইচ বা ইউডাইচ কোডটো আকৌ দিব, ইয়াৰ দিব। তাৰপিছত চাওক কি কৈছে, ইন কেছ অফ এমালগেশ্যন মাৰ্জাৰ অফ দ্য স্কুল নেম অফ দ্য বেষ্ট স্কুল, চাওক যদি আপোনাৰ
স্কুলখন এমালগেট হৈছে বা মাৰ্জ হৈছে তেনে ক্ষেত্ৰত বৰ্তমান স্কুলখনৰ নাম ইয়াত দিব লাগিব আৰু যদি হোৱা নাই ইয়াত একো কৰিবলগীয়া নাই ঠিক আছে নেক্সট চাওক নতুন ইউডাইজ কোডটো ইয়াত দিব দিছে ঠিক আছে শেষত আপুনি ক্ৰিয়েট এ পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড ঠিক আছে পাছৱৰ্ড আপুনি ক্ৰিয়েট কৰিব এটা ষ্ট্ৰং পাছৱৰ্ড ৰাখিব পাৰিব আপোনাৰ নাম মই উদাহৰণ হিচাপত কৈছোঁ আপোনাৰ নামৰ কেপিটেল দিব ফাৰ্ষ্ট আখৰটো তাৰপিছত @ বা হেছটেগ দি 1 2 3 বা 001 আপুনি যি দিয়ে ধুনীয়াকৈ দি পেলাই আপুনি শেষত ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব মই ফৰ্মখন ধুনীয়াকৈ ফিল আপ কৰি পেলাই ছাবমিট কৰি আপোনালোকক দেখাই দি আছোঁ কেনেকৈ একাউণ্ট ক্ৰিয়েট কৰিব লাগে ঠিক আছে সিম্পলি চাওক এনেকৈ গোটেইখিনি ফিল আপ কৰি পেলাই ছাবমিটত এনেকৈ ক্লিক কৰি দিব আৰু ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিটো মোবাইল নম্বৰ অলপ আগতে দিছে তাত এটা OTP যাব আৰু OTPটো আপুনি সিম্পলি চাওক 4 ডিজিট এটা OTP যাব আৰু 4 ডিজিট OTPটো আপুনি সিম্পলি চাওক এণ্টাৰ 4 ডিজিট OTP বুলি য'ত কৈছে সেই OTPটো বহাব লাগিব হৈ গ'ল এতিয়া চাওক সিম্পলি তলত যেটো ক্ৰিয়েট একাউণ্ট বুলি অপশ্যন এটা দেখা পাইছে OTPটো বহাই পেলাই সিম্পলি ক্ৰিয়েট একাউণ্টত এনেকৈ ক্লিক কৰি দিয়ক ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ একাউণ্টটো ক্ৰিয়েট হৈ গ'ল সিম্পলি আপুনি কি কৰিব সেভত ক্লিক কৰি আপোনাৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডটো সেভ কৰি ল'ব ঠিক আছে এখিনি হ'ল সিম্পলি একাউণ্ট ক্ৰিয়েট কৰাৰ সিস্টেমছ বা প্ৰক্ৰিয়া এতিয়া আপুনি সিম্পলি লগইনত ক্লিক কৰি পেলাই আপুনি সিম্পলি আপোনাৰ একাউণ্টটো আকৌ লগইন কৰিব পাৰিব ঠিক আছে ইউজাৰ নেমটো চাওক ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আৰু পাছৱৰ্ড দি পেলাই আপুনি কিবা কৰিব পাৰিব সিম্পলি চাওক ইউজাৰ নেমৰ জায়গাত আপুনি আপোনাৰ মোবাইল নম্বৰ আৰু পাছৱৰ্ডটো অলপ আগত যেটো বনালে সেই পাছৱৰ্ডটো ইয়াত এন্টাৰ কৰিব আৰু SMS ৰ সহায়ত এটা OTP যাব মই SMS সিলেক্ট কৰিছো আপুনি যদি বিচাৰে WhatsApp OTPও ল'ব পাৰিব ইয়াৰ পিছত চাওক সিম্পলি আপুনি কি কৰিব ক্যাপচা ফিল কৰিব আপোনাৰ যেনেকৈ দিয়া থাকিব সিম্পলি ক্যাপচাটো ফিল কৰিব হয় সিম্পলি চাওক এনেকৈ ক্যাপচাটো ফিল কৰি পেলাই আপুনি লগইনত ক্লিক কৰি দিব তলত যেটো অপশ্যন দেখা পাইছে লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰি দিয়াৰ লগে লগে আকৌ আপোনাৰ ৰেজিষ্টাৰ্ড নাম্বাৰত এটা OTP যাব OTPটো আপুনি আকৌ বহাই দিব হৈ গ'ল মই OTPটো বহাই দিছো এতিয়া ভেৰিফাই OTPত ক্লিক কৰিব সিম্পলি চাওক যেতিয়া আপুনি ভেৰিফাই OTPত ক্লিক কৰিব আপোনাৰ ড্যাশবৰ্ডটো খোল খাই যাব ঠিক আছে এনেকৈ খোল খাই যাব এতিয়া চাওক তলত আপোনাৰ যিখিনি ৰেজিষ্ট্ৰেচন ডিটেইলছ আগতে আপুনি একাউণ্ট ক্ৰিয়েট কৰোতে দিছিলে সেইখিনি ইয়াত অটোমেটিক্যালি দেখাই দিব চাওক মোৰ আহি গৈছে ফুল নেম MD কুৰবান আলী ডেট অফ বাৰ্থ দিয়া আছে ইমেইল ID মোবাইল নম্বৰ ইয়াত দিয়া থাকিব এতিয়া আপুনি এন্টাৰ কৰিব লাগিব আধাৰ নম্বৰ পান নম্বৰ ইনষ্টিটিউচন ক্যাটেগৰি আপুনি যদি ইনষ্টিটিউচন ক্যাটেগৰিত সিলেক্ট কৰে ইয়াত LP স্কুল হাই স্কুল UP ME স্কুল হায়াৰ সেকেন্ডাৰী স্কুল ডিগ্ৰী কলেজ সিনিয়ৰ সেকেন্ডাৰী স্কুল যেটো হয় আপুনি ইয়াত সিলেক্ট কৰিব নেক্সট অফ এপইন্টমেন্ট ডিটেইলছত আহি পেলে নেম অফ দা এপইন্টিং অথৰিটি ইয়াত আপুনি লিখিব আপোনাক কোনে এপইন্ট কৰিছিল সিম্পলি ইয়াত লিখিব ইয়াৰ পিছত ডেট অফ জয়নিং দিব বাকি গোটেইখিনি কাম বা গোটেইখিনি প্ৰসেস মই পৰৱৰ্তী ভিডিঅত লৈ আহিম আজিৰ এটো ভিডিঅত ইমানখিনিয়ে হ'ল আপোনাক দিবলগীয়া ইনফৰমেশন জাস্ট মই আজিৰ এটো ভিডিঅত আপুনি কেনেকৈ গুৰুদক্ষিণা পৰ্টেলত একাউণ্ট ক্ৰিয়েট কৰিব সেই কথাখিনি আপোনালোকক জনাই দিলো যদি ভিডিঅ চাই আপোনাৰ ভাল পালে ভিডিঅটো এটা লাইক দিবলৈ নাপাহৰিব লগতে চেনেলটো যদি আজি নতুনকৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি চেনেলটো এতিয়া তলৰ পৰা সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই ৰাখিব লগতে অল নটিফিকেশন এলাউ কৰি দিব যাতে মই আপলোড দিয়া পৰৱৰ্তী সময়ত প্ৰত্যেকটো ইনফৰমেটিভ ভিডিঅৰ সৈতে আপোনাক লগ পাওঁ আৰু যদি ভিডিঅটো আপুনি এতিয়া আপোনাৰ বন্ধু-বান্ধৱীৰ লগত শেয়াৰ কৰা নাই একেবাৰে গুৰুত্বপূৰ্ণ খবৰটো শেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈকে ইমানেই জয় অসম বাই বাই